হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? নিশ্চয় সকলোৱে ভালে আছে। আজি মই ৰাতিপুৱাৰ পৰা খুব বেছি ব্যস্ত, কাৰণ আজি আমাৰ ঘৰ চাফাই চলি আছে। আহকচোন আপোনালোককো দেখাওক কেনেধৰণৰ কাম চলি আছে আমাৰ ঘৰত আজি। চ' এয়া চাওক, এয়া ফেন, সকলো কাম আজি বহুত বেছি ব্যস্ত। আজি গোটেই কাম চলি আছে ঘৰৰ। এয়া দেখিব পাৰিছে, কিটচেনটো দেখাম আহক। কিটচেনৰ কাম চলি আছে আমাৰ। চ' এয়া ভাইটিহঁতে কিটচেনৰ কাম চলি আছে বৰ্তমান, সকলোৱে কৰি আছে। আৰু এয়া সম্ভৱ হৈ পৰিছে আজি এনি হাইজিন চলিউশ্যন। আমি এনি হাইজিন চলিউশ্যনত কণ্টেক্ট কৰিছিলোঁ আৰু তেওঁলোকেই এই টিমটো পঠিয়াই দিছে। গতিকে এনি হাইজিন চলিউশ্যনৰ এজন এক্সিকিউটিভ আমাৰ ওচৰত বৰ্তমান তেওঁ আছে। চ' তেওঁৰ পৰা আমি কিছু কথা জানো। আহকচোন তেওঁৰ ওচৰলৈ আমি যাওঁ। আপুনি এনি হাইজিন চলিউশ্যনৰ এজন এক্সিকিউটিভ মেম্বাৰ হয়। চ' এইটো আপোনালোকৰ কেতিয়াৰ পৰা ষ্টাৰ্ট হৈছে বাৰু? আমাৰ 4 years হ'ল, আজিলৈকে 4 years হ'ল আমাৰ এনি হাইজিন চলিউশ্যনটো। আমাৰ অফিচ হয় ডাউন হেংৰাবাৰী নৱজ্যোতি ক্লাব। হয়, আমাৰ ফেচিলিটি হ'ল ফেচিলিটি মেনেজমেণ্ট আৰু হাউচকিপিং, যিমানটো মেনপাৱাৰ ডিপ্লয়মেণ্ট, হাউচকিপিং যিমানটো ক্লিনিং কৰে সেইবিলাক টোটেল কৰে। মাৰ্বল পলিচাৰ হওক, কাৰ্পেট চেম্পু হওক, যিকোনো XYZ আমাৰ ক্লিনিং পাৰপাছত যিমানটো কৰে সেইটোৱে আমাৰ। আপোনালোকৰ এনি হাইজিন চলিউশ্যনতো মই দেখিছোঁ ভাইটিহঁত আছে। তো কিমানখিনি যুৱক কৰ্মৰত বৰ্তমান আমাৰ 600কৈ অধিক মানে বেছি আছে আমাৰ এমপ্লয়। আমাৰ হস্পিটেল লাইন, শ্বপিং মল চব জেগাতে মানে আমাৰ ডিপ্লয়মেণ্ট হৈ আছে। হয়, আচ্ছা। আৰু এয়া মানে ধৰক যেনেকৈ এতিয়া ভাইটিহঁত আহিছে আজি, আপোনালোকৰ এদিনত কেইটাকে? বহুতটো এপইণ্টমেণ্ট থাকে নিশ্চয়? থাকে আমাৰ থাকে নিশ্চয়। আমাৰ বেছিকৈ 3টা ছাইট আমি কৰে পাৰ ডে ক্লিনিং। আজি আমাৰ ইয়াতে প্ৰথমটো নেকি বাৰু আপোনালোকৰ? নে কৰি আহিছে আগত? কৰি আহিছে নহয়, আজি প্ৰথম ন? ঠিক আছে বাৰু। নাম্বাৰটো কৈ দিব নেকি? যদি আপোনালোকক আমি ধৰক আৰু বেলেগ মানুহ, আমাৰ নিচিনাকৈ বেলেগ মানুহ উপকৃত হ'ব বিচাৰিছে, তেওঁলোকে যদি আপোনালোকক কণ্টেক্ট কৰিব বিচাৰে, তো নাম্বাৰটো এবাৰ আপুনি কৈ দিব নেকি বাৰু? হয়, আমাৰ নাম্বাৰ আছে, অফিচিয়েল নাম্বাৰ হয় 9980130059। আপোনালোকে কণ্টেক্ট কৰিলে আমাক পাই যাব। হয়, নিশ্চয়। চ' আপোনালোকে জানিলেই নহয়, এওঁলোকৰ যিটো কণ্টেক্ট নাম্বাৰ, সেইটোত আপোনালোকে কণ্টেক্ট কৰিলেই তেওঁলোকক পাই যাব। আৰু মই বাৰু মোৰ ডেছক্ৰিপশ্যনত তলত তেওঁলোকৰ নাম্বাৰটো দি দিম, যাতে আপোনালোকেও যদি আপোনালোকৰ ঘৰত অকল আচলতে চাফাই বুলি নকওঁ, পেষ্ট কণ্ট্ৰল যদি প্ৰয়োজন, কাৰণ আজিকালি মানুহৰ ঘৰত বহুতো পঁইতা চৰাই থাকে। মোৰ ঘৰত আছে, কিন্তু আপোনালোকৰ নাজানো, হয়তো নিশ্চয় থাকিবই, কাৰণ পেষ্ট কণ্ট্ৰলো কৰা হয় তেওঁলোকৰ ফালৰ পৰা। চ' পেষ্ট কণ্ট্ৰল কৰিলে ধৰক 6 মাহ, মেক্সিমাম 6 মাহলৈকে ধৰক নাহে। তথাপিও যদি আপোনালোকে বিচাৰে কৰিব পাৰে। এয়া দেখিছে পূৰা চাফাই চলি আছে, আৰু ভাইটিহঁতে উঠিছে এনেকৈ পূৰা কাম কৰি আছে, একদম ব্যস্ত পূৰা এতিয়া কামত। চ' এয়া কিটচেনতো কৰি আছে, ফ্ল'ৰ চাফা কৰিব তেওঁলোকে এতিয়া, ফ্ল'ৰতো কাম আছে। অঁ ভাইটি, ক'ত ঘৰ তোমাৰ বাৰু? ওদালগুৰি ন? তুমি ইয়াতে কেতিয়া জইন কৰিছা? 3 days হ'ল। নতুন মানে তুমি ন? আচ্ছা, কেনেকুৱা লাগিছে কাম কৰি ইয়াতে? কাম কৰি ভাল লাগিছে? আচ্ছা, ঠিক আছে বাৰু, কৰা। তো ঠিক আছে গাইজ, বেছি দীঘল নকৰোঁ মই ভিডিঅ'টো। আকৌ এবাৰ কৈছোঁ, যদি আপোনালোকক প্ৰয়োজন হয় এনি হাইজিন চলিউশ্যন, তেওঁলোকক কণ্টেক্ট কৰিব পাৰে। তেওঁলোকক কণ্টেক্ট কৰি আপোনালোকে তেওঁলোকৰ এপইণ্টমেণ্ট ল'ব লাগিব, যিহেতু তেওঁলোকৰ চিডিউল খুব ব্যস্ত, আৰু তেওঁলোকে ক'লে এটা দিনত তেওঁলোকে 3টা, তাতকৈ ওপৰ হয়তো 4টাও কৰে তেওঁলোকে। গতিকে তেওঁলোকক কণ্টেক্ট আগতীয়াকৈ কৰিব লাগিব, আৰু কৰিলে নিশ্চয় আপোনালোকৰ এনেদৰে খুব ধুনীয়া চাফা হ'ব। মই বাৰু নেক্সট ভিডিঅ'ত দেখুৱাম কেনেধৰণৰ চাফা হ'ল আমাৰ। ঠিক আছে, বাই আজিলৈ।